বাংলাদেশী মানুহসকল যদি অসমত আহে, অসমৰ জনগাঁথনি, অসমৰ ৰাজনীতি, অসমৰ কলা সংস্কৃতি, অসমৰ ভাষা সংস্কৃতি, অসমৰ অৰ্থনীতি, অসমৰ কৃষি নীতি সকলোতে আমি এটা বৃহৎ প্ৰক্ৰিয়া, আমাৰ এটা প্ৰতিচ্ছবি আমাৰ ইয়াত হাঁহি উঠিব। আমি সকলো জানো এটা বৃহৎ সংখ্যা বাংলাদেশী যদি অসমত আহে, অসমৰ জনগাঁথনি, অসমৰ ভাষা কৃষ্টি আমি সম্পূৰ্ণৰূপে ধ্বংস হৈ যাম।